ঘোষণা হল দেশৰ পদ্ম সন্মান আৰু এই পদ্ম সন্মানে অসমবাসীক গৌৰৱান্বিত কৰি তুলিছে তিনি গৰাকী অসমৰ বিশিষ্ট ব্যক্তিলৈ আগবঢ়োৱা হৈছে পদ্ম সন্মান পদ্ম বিভূষণ পদ্ম ভূষণ আৰু পদ্মশ্ৰী এই সন্মান আগবঢ়োৱা হৈছে দেশৰ বিভিন্ন ক্ষেত্ৰত প্ৰতিষ্ঠিত কেইবা গৰাকী বিশিষ্ট ব্যক্তিলৈ বিভিন্ন ক্ষেত্ৰত বিশেষ বৰঙণি আগবঢ়োৱা দেশৰ বসা বসা বহু বিশিষ্ট ব্যক্তিলৈ আগবঢ়োৱা হল দেশৰ পদ্ম সন্মান এই সন্মান লাভ কৰিলে বহু কেইগৰাকী স্বনামধন্য ব্যক্তিয়ে পদ্ম বিভূষণ সন্মান আগবঢ়োৱা হৈছে পাঁচ গৰাকী ব্যক্তিলৈ পদ্ম ভূষণ সন্মান আগবঢ়োৱা হৈছে দেশৰ সোতৰ গৰাকী ব্যক্তিলৈ আৰু 110 গৰাকী লোকক আগবঢ়োৱা হৈছে পদ্মশ্ৰী সন্মান আৰু ইয়াৰে 110 গৰাকীৰ ভিতৰত অসমৰ 3 গৰাকী বিশিষ্ট ব্যক্তিলৈ আগবঢ়োৱা হৈছে পদ্মশ্ৰী সন্মান সমাজ সেৱাৰ বাবে অসমৰ হস্তী বিশেষজ্ঞ প্ৰাণী সংৰক্ষণ কৰ্মী তথা দেশৰ একমাত্ৰ মহিলা মাউত পাৰ্বতী বৰুৱালৈ পদ্মশ্ৰী সন্মান আগবঢ়োৱা হৈছে এই গৰাকী পাৰ্বতী বৰুৱা হল গোৱালপৰীয়া লোকগীতৰ প্ৰখ্যাত শিল্পী গোৱালপৰীয়া লোকগীতৰ সম্ৰাজ্ঞী প্ৰয়াত প্ৰতিমা পাণ্ডে বৰুৱাৰ সৰুৰ পৰাই এইটো কাম শিকিছোঁ একদম মানে ধৰক চাইল্ডহুডৰ পৰা কাৰণ আমাৰ এটা পৰিৱেশ আছিল আমাৰ ঘৰত হাতী আছিল তাতে হাতী ধৰা মহল আছিল সেইবিলাক দেখি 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 অনুপ্ৰাণিত হ'লোঁ মোৰ গুৰু মোৰ দেউতা শ্ৰী প্ৰকৃতিশ্চন্দ্ৰ বৰুৱা তাৰপিছত মই ভাবিলোঁ যে এইটো বিদ্যা আমাৰ মানে অসমৰ বাহিৰে ক'তো নাই সেই বিদ্যাটো মই শিকিব পাৰিলে খুব ভাল আছিল আৰু কি তাৰপিছত মই দেউতাক ক'লোঁ আৰু যে মই এইটো শিকিম শিকিব পাৰা কিয় শিকিব নোৱাৰা শিকিব পাৰিবি কিন্তু মানে যথেষ্ট কষ্টৰ কাম আৰু মই যে কষ্টখিনি কৰিম মই যদি মই শিকিব পাৰোঁ মই কষ্টখিনি কৰাত মোৰ আপত্তি নাই কৈছে অঁ পাৰিবি কৰিব তেতিয়া তেনেকৈ তেনেকৈ তেওঁ মানে তেওঁৰ গাইডেঞ্চত মই লাহে লাহে বস্তুখিনি শিকিলোঁ আৰু ইফালে বিটিএডিত কৃষি ক্ষেত্ৰত বিপ্লৱৰ সূচনা কৰা সৰ্বেশ্বৰ বসুমতাৰীলৈও আগবঢ়োৱা হৈছে পদ্মশ্ৰী সন্মান কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা অবিহনে তামোল নাৰিকল ধান লিচু কমলা আৰু মাকৈ খেতি কৰি এগৰাকী প্ৰগতিশীল কৃষক হিচাপে সৰ্বেশ্বৰ বসুমতাৰীয়ে বিশেষ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে এগৰাকী প্ৰগতিশীল কৃষক হিচাপে সৰ্বেশ্বৰ বসুমতাৰীয়ে কৃষি ক্ষেত্ৰলৈও আমূল পৰিৱৰ্তন আনিবলৈ সক্ষম হৈছে 2022-23ত মই অসম গৌৰৱ সন্মান পাবলৈ সক্ষম হ'লোঁ আজি 2024ত পদ্মশ্ৰী পাবলৈ সক্ষম হ'ম তাৰ বাদে মোৰ জীৱনত আনন্দ ভোগ আৰু কি থাকিব পাৰে অসম চৰকাৰক আমাৰ বি টি আৰ গভৰ্ণমেণ্টক আৰু আমাৰ ডিপাৰ্টমেণ্ট জনসাধাৰণ সকলোকে মই আন্তৰিক ধন্যবাদ দিছোঁ যিটো কাম কাজ কৰি অহাত মোক যথেষ্ট সকলে ছাপোৰ্ট কৰিছে একেদৰে চিপাঝাৰৰ দ্ৰোণ ভূঞালৈও আগবঢ়োৱা হৈছে পদ্মশ্ৰী সন্মান ওজাপালি নৃত্যৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে কাম কৰি আহিছে দ্ৰোণ ভূঞাই আৰু এনেদৰে অসমৰ 3টা ভিন্ন ক্ষেত্ৰৰ 3গৰাকী প্ৰতিষ্ঠিত ব্যক্তিলৈ পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰাত উৎফুল্লিত হৈ উঠিছে ৰাজ্যবাসী এই পদ্মশ্ৰী এই অসম গৌৰৱ এই কলাগুৰু বিষ্ণুৰাভা বঁটা যেতিয়া প্ৰদান কৰিলে বেছি মই দিল্লী মন্ত্ৰালয়ৰ যি আমাৰ সাংস্কৃতিক বিভাগৰ কমিশ্যনাৰ ডাইৰেক্টৰ ছাৰসকল আছে দিল্লী মন্ত্ৰালয়ক মই ধন্যবাদ দিছোঁ প্ৰণাম জনাইছোঁ আৰু সকলো ৰাইজে উৎফুল্লিত হৈ পৰিছে আৰু মোৰ মানে মানুহক কথা ক'বলৈ নোৱাৰোঁ চকুলো পানী ওলাই থাকে ইতিমধ্যে উল্লেখ কৰিছোঁ দেশৰ 5গৰাকী স্বনামধন্য ব্যক্তিলৈ আগবঢ়োৱা হৈছে পদ্ম বিভূষণ সন্মান বৈজয়ন্তীমালা ভেংকায়া নাইডু চিৰঞ্জীৱী প্ৰয়াত বিন্দেশ্বৰ পাঠক পদ্ম সুব্ৰমণিয়ামলৈ পদ্ম বিভূষণৰ সন্মান আগবঢ়োৱা হৈছে আৰু ইফালে পদ্মভূষণৰ তালিকাত আছে মিথুন চক্ৰৱৰ্তী উষা উত্তুপকে ধৰি আৰু বহু প্ৰখ্যাত ব্যক্তিৰ নাম